কোনসকল ব্যক্তিয়ে সকলো কথা ভুল দৃষ্টিৰে চায়। আহকচোন গীতাৰ বহুমূলীয়া জ্ঞানেৰে আৰম্ভ কৰোঁ আজিৰ দিনটো। নমস্কাৰ সকলোকে, সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছোঁ আমাৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। শ্ৰীমদ ভাগৱত গীতাত মহাভাৰত যুদ্ধৰ সময়ত শ্ৰীকৃষ্ণই অৰ্জুনক দিয়া শিক্ষাৰ বৰ্ণনা কৰা হৈছে। গীতাত থকা শিক্ষা আজিও সমানেই প্ৰাসংগিক আৰু মানুহক জীৱন যাপনৰ সঠিক পথ দেখুৱাইছে। গীতাৰ শিক্ষা পালন কৰিলে জীৱন সলনি হয় আৰু এজন ব্যক্তিয়ে প্ৰতিটো কামতে সফলতা লাভ কৰে। শ্ৰীমদ ভাগৱত গীতাৰ সেই বহুমূলীয়া জ্ঞানেৰে আহকচোন আজিও আৰম্ভ কৰোঁ দিনটো। প্ৰথমে আপুনি আপোনাৰ মনটো নিয়ন্ত্ৰণ কৰাটো জৰুৰী। গীতাত লিখা আছে যে কোনসকল ব্যক্তিয়ে সকলো কথা ভুল দৃষ্টিৰে চায়। গীতাত কৈছে যে অজ্ঞান মানুহে সকলো কথা ভুল দৃষ্টিৰে চায়। জ্ঞানৰ অভাৱৰ বাবে তেওঁলোকে শুদ্ধ আৰু ভুলৰ মাজত পাৰ্থক্য বিচাৰি নাপায় আৰু পাৰ্থক্য বিচাৰি নোপোৱাৰ বাবেই তেওঁলোকে যিকোনো কথাৰ ভুল ব্যাখ্যা কৰিবলৈ আৰম্ভ কৰে আৰু এইসকল ব্যক্তিয়ে জীৱনৰ সকলো কথাই ভুল দৃষ্টিৰে চাবলৈ আৰম্ভ কৰে। দ্বিতীয়তে শ্ৰীকৃষ্ণই গীতাত কৈছে যে যিকোনো কামত সফলতা লাভ কৰিবলৈ এজন ব্যক্তিয়ে প্ৰথমে মনটোক নিয়ন্ত্ৰণ কৰাটো অতিকৈ প্ৰয়োজনীয়। যেতিয়াই কোনো কাম কৰি থাকে তেতিয়া মনটোক শান্ত আৰু সুস্থিৰ কৰি ৰাখিবলৈ চেষ্টা কৰক। কেতিয়াও খঙেৰে কাম নকৰিব। খঙে বুদ্ধি ধ্বংস কৰে আৰু তাৰ বাবে কৰা কামবোৰ নষ্ট হয়। সেয়ে মনটোক শান্ত কৰি ৰাখিবলৈ সদায় চেষ্টা কৰা উচিত। শ্ৰীমদ ভাগৱত গীতাৰ মতে যদি আপুনি কোনো এটা কৰ্ম কৰিছে বা কাম কৰিছে সেই কামৰ ফলাফল আকাংক্ষা নোহোৱাকৈ আপুনি কামটো কৰিব লাগে। যদি আপুনি যিকোনো কামত সফলতা লাভ কৰিব বিচাৰে তেন্তে কেৱল নিজৰ কৰ্মত মনোনিৱেশ কৰক, কাৰণ মনত ফলাফল বা কামনা কৰা চিন্তাই আপোনাক লক্ষ্যৰ পৰা আঁতৰাই নিব পাৰে। গীতাত লিখা আছে যে মানুহে নিজৰ কৰ্মত কেতিয়াও সন্দেহ কৰিব নালাগে, এনে কৰিলে ব্যক্তিজনে নিজৰ ক্ষতি কৰে। গতিকে সফলতা লাভ কৰিব বিচাৰিলে যি কামেই নকৰক কিয় সম্পূৰ্ণ আত্মবিশ্বাসেৰে আৰু কোনো সন্দেহ নোহোৱাকৈ সম্পূৰ্ণ কৰক। চতুৰ্থতে আৰু শেষত শ্ৰীকৃষ্ণই গীতাত কৈছে যে কোনো বস্তু বা ব্যক্তিৰ প্ৰতি মানুহৰ অত্যাধিক মোহে তেওঁ দুখ আৰু বিফলতাৰ কাৰণ হৈ পৰে। অত্যাধিক মোহে মানুহৰ মনত খং আৰু দুখৰ অনুভূতিৰ সৃষ্টি কৰে আৰু ইয়াৰ বাবে তেওঁ নিজৰ কামত মনোনিৱেশ কৰিব নোৱাৰে। সেয়ে মানুহে অত্যাধিক মোহ সদায় পৰিহাৰ কৰিব লাগে। আপোনাৰ জীৱনটো জীপাল কৰি তোলাৰ বহু জ্ঞানেই আছে গীতাত। গতিকে গীতা অধ্যয়ন কৰক আৰু আপোনাৰ জীৱনটো জীপাল কৰি তোলক। আপোনাৰ জীৱনটো জীপাল কৰি তোলাৰ উদ্দেশ্যেৰে প্ৰাগ নিউজ ডিজিটেলে হাতত লৈছে এই বিশেষ অনুষ্ঠান জীৱন মাধুৰী। গতিকে প্ৰতিদিনে পুৱা 7:30 বজাত চাবলৈ নাপাহৰিব আমাৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। জীৱন মাধুৰী উপভোগ কৰক আৰু আধ্যাত্মিকভাৱেৰে আপোনাৰ দিনটো আৰু জীৱনটো জীপাল কৰি তোলক।